এই লোকজনলৈ মন কৰক নাম কে আৰ কে সম্পূৰ্ণ নামটো কমল ৰশিদ খান এইজন কমল ৰশিদ খান এজন অভিনেতা আপুনি হয়তো এইজন অভিনেতাক চিনি নাপায় আসলতে তেওঁক চিনি নোপোৱাটোৱে স্বাভাৱিক কাৰণ তেওঁ অভিনয় কৰা বলিউডৰ চিনেমা কেইখন সুপার ডুপার ফ্লপ এক কথাত কবলৈ গলে কমল ৰশিদ খান এজন স্বপ্ৰশংসিত অভিনেতা বাস করে দুবাইত দুবাইত থাকি তেওঁ বিভিন্ন ধৰণৰ ব্লগ নিৰ্মাণ কৰে এই ব্লগবোৰৰ বেছিভাগতেই তেওঁ বলিউডৰ চিনেমাসমূহক সমালোচনা কৰে এই কমল ৰশিদ খান আজি উপস্থিত হৈছিল মুম্বাইত কিন্তু মুম্বাইত উপস্থিত হোৱাৰ লগে লগে অভিনেতা কে আৰ কেক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে কে আৰ কেক এইদৰে গ্ৰেপ্তাৰ কৰি লৈ গৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি কমল ৰশিদ খানক হাজিৰ কৰোৱা হ'ল মুম্বাইৰ বৰিফিল আদালতত কিন্তু কিয় গ্ৰেপ্তাৰ কৰা হ'ল এইজন স্বপ্ৰশংসিত অভিনেতা কে আৰ কেক গ্ৰেপ্তাৰৰ কাৰণ 2020 চনত কৰা দুটা বিতৰ্কিত টুইট মন কৰক এই টুইট দুটালৈ প্ৰয়াত অভিনেতা ঋষি কাপুৰ আৰু ইৰফান খানক লৈ এইদৰে টুইট কৰিছিল কমল ৰশিদ খানে কৰোণাকালত লকডাউন চলি থাকোঁতে যেতিয়া অসুস্থ হৈ ঋষি কাপুৰ চিকিৎসালয়ত আছিল তেতিয়া কমল ৰশিদ খানে ঋষি কাপুৰক উদ্দেশ্যি লিখিছিল ছাৰ সুস্থ হৈ সোনকালে উভতি আহক মৰি নাযাব কাৰণ 2-3 দিনৰ পিছত ৱাইন শ্বপ খুলিব মন কৰক ঋষি কাপুৰক উদ্দেশ্যি কৰা কমল ৰশিদ খানৰ এই টুইটটোলৈ এতিয়া মন কৰক আন এটা টুইটলৈ এই টুইটটোত কমল ৰশিদ খানে লিখিছিল বিখ্যাত ব্যক্তিৰ প্ৰাণকাঢ়ি নোলোৱালৈকে কৰোণা ভাইৰাছ শেষ নহয় মই জানিছিলোঁ ইৰফান আৰু ঋষি যাব মই জানো পৰৱৰ্তী কোন এই বিতৰ্কিত টুইট দুটাৰ কাৰণে কমল ৰশিদ খানৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ কিন্তু ডুবাইত থকাৰ কাৰণে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল আৰক্ষীয়ে মঙলবাৰে মুম্বাইত উপস্থিত হোৱাৰ লগে লগেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এইজন স্বপ্ৰশংসিত অভিনেতা কে আৰ কে অৰ্থাৎ কমল ৰশিদ খানক নিউজ ডেস্ক DY265